চেলুনৰ মেইন মালিক জয়ন্ত আছে। দহ চুলিকেইটা কাটি যাওঁ প্ৰায় একদম লম্বা গৈছে চুলি লম্বা নাপায়। এতিয়া চুলিকেইটা কাটি লওঁ কেলা চুলি অৱস্থা তেলৈ চাওক কি মজা একদম প্ৰায় একদম পুৰা একদম পুৰা পুৰা চুলিকেইটা কাটি লওঁ পুৰা মজাকৈ চুলিকেইটা কাটি পিনে লগ পাই আছোঁ পুৰা একদম তাৰ একদম মজা বিশেষ থৈ তাতে মেলিছে কি বেহাৰ বেহাৰ চেহাৰ মেলিছে এতিয়া কাটো ধু পুৰা মজাকৈ একদম থৈ দিওঁ চব্জি চব্জি ধনীয়া চব ধনীয়া কাটো ধু অলপ ফুলকবি আৰু আলু আৰু বিলাহী পূৰা উঠিছে এতিয়া মাছ দিম ইয়াতে তাৰপিছত পূৰা খানা হৈ যাব পূৰা মজা আঞ্জা হৈ যাব তাৰপিছত খাব লাগিব আৰু পূৰা উঠি আছে এইটো তাৰপিছত ইয়াতে ভাজা মাছ আছে ফাৰ্ষ্ট ভাজিছোঁ মাছটো হ'লেও অলপমান কাৰা হৈ গ'ল মাছটো সেইখিনি কৰোঁ ত' লাহে লাহে চবি দি দিওঁ সেইখিনি কি কৰিব লাগিব ত' সেইখিনি ইয়াতে মাছটো দি দিম আৰু খাব লাগে আৰু কালি হৈছে নাৰায়ণ পূজা আজি বহুত কিবা কিবি কিবা দুবাৰ মানে কাম চাম কৰি থাকিব লগা আছে মই সেইখিনি সেইটো আঞ্জাটো আজি ময়ে বনাব পাৰোঁ এতিয়া হৈ গ'ল সেইটো পৰা উঠি যাব ইয়াতে অলপমান দেৰিকৈ মাছটো দি দিম আৰু ধনিয়া দি দিছোঁ ইয়াত ধনিয়া ইয়াৰ পৰা ধনিয়া দি দিছোঁ মাতিম দে মানুহ মাতি আহিলো পুৰা একদম পুৰা যি ঠাণ্ডা ঠাণ্ডা একদম বাইকত উঠি গৈছো বাইকত যাওঁ যি ঠাণ্ডা লাগিছে একদম পুৰা জেকেট জেকেট পিন্ধি লৈছো একদম আৰু মানুহ এটা
এনজয় দুই ভিডিও চাই পেলাই বাই বাই টাটা।